নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লৈ। আৰ চি চি বিল্ডিঙৰ ছাদৰ ওপৰতো এজন ব্যক্তি শাক পাচলিৰ খেতি কৰি স্বাৱলম্বিত হ'ব পাৰি। আজি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাম। এই মই এতিয়া যাবলৈ ওলাইছোঁ নগাঁৱলৈ আৰু তেখেতৰ পৰিচয়টো মই দি লৈছোঁ আগতে ইয়াৰ পৰাই। আৰু তেখেতৰ নামটো হৈছে সমাজসেৱক বিমান চুতীয়া বাপ। আৰু তেখেতে দুমহলীয়া ছাদৰ ওপৰত লাই খেতি কৰিছে আৰু প্ৰতি কিলো 100 টকাকৈ বিকি আছে বৰ্তমান। সেয়া মই আপোনালোকক তেখেতৰ ঘৰত গৈ পিনে এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই আছোঁ তেখেতেনো কেনেধৰণে লাই খেতি কৰি আছে আৰু কম জেগাতে তেখেতে বহুত খেতি কৰিছে। সেয়াও আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব বুলি মই আশা কৰিছোঁ। আহক এতিয়া মই নগাঁৱত গৈ পিনে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই আছোঁ। বন্ধুসকল, আমি এয়া উপস্থিত হৈ গ'লোহি নগাঁৱত আৰু আপোনালোকক দেখুৱাইছোঁ এয়া হৈছে মৰিয়নীৰ পৰা নাগালেণ্ডলৈ যোৱা ৰাস্তা। আৰু এই ৰাস্তাটোতে থিয় হৈ আছোঁ আৰু এয়া মোৰ লগত গৈছিল সত্যনাথ বৰা আৰু আছাম ইলেক্ট্ৰিচিটি বোৰ্ড। এই ইলেক্ট্ৰিচিটি বোৰ্ডৰ সন্মুখতে সমাজসেৱক বিমান চুতীয়া বাপৰ গৃহ। আমি বিমান চুতীয়া বাপে ছাদৰ ওপৰত কেনেধৰণে লাই খেতি কৰি উপকৃত হৈ আছে আপোনালোকক ভিতৰত গৈ পিনে দেখুৱাই আছোঁ। এতিয়া কিমান 100 টকাকৈ বিকি আছে ন? 100 টকা কেজি। আৰু এঠাইত আছে সমূহীয়া লাই, এইবছৰ নাই মোৰ ন। ইয়াতো লাই পুলি পচাইছে, আৰু এতিয়া আমি বাৰীলৈ গৈ আছোঁ। বাৰীত দেখুৱাম আপোনালোকক। এটা পুখুৰী, ইয়াত এতিয়া মীন পালন কৰিছে। সেই মীন পালন ফাঁচি জাল, অ হেৰি টঙি জাল, টঙি জাল তিল গছো ভাঙিলে বান্দৰ আহিছে। মলুৱা বান্দৰ, মলুৱা বান্দৰে অনিষ্ট কৰি থৈ গৈছে। এইবাৰ ডাঙৰ এইবাৰ তিল এজোপা ভাঙি থৈ গৈছে। চাইডে চাইডে পুখুৰীত তিল আছে। এইজোপা হেৰি মান হয় জানো, ৰহৰ দাইল কয় নেকি? অঁ হ'ব, ডালটো ভাঙি পিনে হেৰি কৰি দিলে আহি গ'ল। এইটো গুৰিটোতে এই ভাগি থাকিলে। এইখন জাতীয় বিদ্যালয়খন নেকি? অঁ ছাইডতে আছে এয়া পাৰিজাত জাতীয় বিদ্যালয়। এইয়া মলুৱা বান্দৰ ঢং ঢং কৰি আছে।
সব ভাঙি সাপ অমিতা রেড লেডি নাকি যাবা রেড লেডি হয় রেড লেডি সাপতে লগাবি রেড রেড আর এই সাইড কি কি আছে টেঙা আছে গোল নেমু নয় জানি যা গোল নেমু দিয়ে আছে সাইড শিয়াল শিয়াল মানুষ খাই গেছে কেঁচাকে খাই নাই নেখাই পেলা কেঁচাকে পকিব লাগিব গোল নেমু একদম তলত আছে মাটি পা দুফুট মাটিপা দুপুরের তলত লাগিছে তিল ধুনিয়া কিবা বন্ধ বেয়া খোৱা নাই বর্তমান এটো কিয় দ্বীপ ঢেৰুৱা দিয়া আছে চাইডে চাইডে সব নেমুটেঙা দিয়া আছে আৰু চাইডত ইয়াত কচু ইয়াত চাপ জাহাজি কল পৰিলে আৰু চাইডতে ইয়াত নাৰিকল গছ আছে এইবাৰ চেনিকল এয়া কপাহ এয়া কপাহ খেতি আছে আৰু তলত দিয়া আছে হালধি খেতি আৰু সৌ চাইডে আছে চাহ গছ এফালে ওলাই যাব পাৰিম নেকি এফালে ওলাই গৈছো অঁ মাৰিব মাৰি দিম অঙুটি আলু চাম বা মই হেৰি গেলি গৈছে আলুগুটি চব পুখুৰী কিনাৰত নেমু দিয়া আছে এইবাৰ পিছে হেৰি হৈছে কেউনে ধৰিছে গ'লো অঁ সেইটোকে হাউলি গ'ল বগে মলুৱা বান্দৰ অনিষ্ট কৰিছে চাইডতে পাণো দিয়া আছে গুটি জালুক দিয়া আছে ইয়াত তৰুই কেঁচু হাঁহৰ ভাৰমুখ কেঁচু হাঁহ খেতি অঁ মেহেগনি এয়া বান্দৰে মেহেগনি গছজোপা বন্ধুসকল সঁচাকৈ চুতীয়া বাপৰ আদৰ্শটো মানিবলগীয়া এখন গৃহস্থিত
যিমানখিনি যাবতীয় বস্তু লাগে সকলোখিনি তেখেতে পুখুৰী পাৰতে ৰুই থৈছে। আৰু আপোনালোকৰ যদি এনেধৰণে পুখুৰী আছে আপোনালোকৰ ৰুব পাৰিব। আৰু ভিডিওটো আজিলৈতে সামৰিলোঁ। আৰু ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। কুণ্ডলী